যেন টেলিভিশনৰ কোনো এক ৰিয়েলিটি শ্ব'। হোষ্টৰ ৰূপত বদৰুদ্দিন আজমল, সমূহত দুই প্ৰতিযোগী। দুই সাংসদ পদৰ টিকেট প্ৰত্যাশী। আজমলে এলান কৰিলে জাৰি, যি ইংৰাজীত ভালকৈ ভাষণ দিব পাৰিব সিয়ে পাব করিমগঞ্জ লোকসভা সমষ্টিৰ প্ৰাৰ্থিত্ব। বিষয়ও নিৰ্ধাৰণ কৰি দিয়া হ'ল NRC কা অথবা UCCৰ ওপৰত ৰাখিব লাগিব ইংৰাজী ভাষণ। ইয়াৰ পিছতে গেম ষ্টাৰ্ট। হোষ্টৰ নিৰ্দেশ মানি ডক্টৰ KM বাহাৰুল ইছলামে আৰম্ভ কৰিলে। ইয়াৰ পিছতে ইংৰাজী ভাষণ দিয়াৰ চেষ্টা কৰিলে আন এগৰাকী প্ৰাৰ্থিত্ব প্ৰত্যাশী সাবুল চৌধুৰীয়ে। আজমলৰ এই লাইভ ৰিয়েলিটি শ্ব' সমূহৰ গেলাৰীৰ পৰা উপভোগ কৰিলে কৰিমগঞ্জৰ সকলোকে। আজমলৰ মতে সাংসদ হ'বলৈ হলে জানিব লাগিব ইংৰাজী, আৰু সেইবাবে ভাগ ল'ব লাগিব যোগ্যতাৰ পৰীক্ষাত। আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে হাইলাকান্দি জিলাৰ দিনানাথপুৰ গাঁৱত আয়োজন কৰা হৈছিল জনসভাৰ। এই জনসভাতে আজমলে পাতিলে প্ৰাৰ্থীৰ মুকলি বাছনি সভা। আমি ৰাইজৰ প্ৰতিনিধি, ৰাইজবাসী, ৰাইজে বাচক কোন মানুহ বেছি যোগ্য পাৰ্লিমেণ্টৰ কাৰণে, ৰাইজে দি দিব। ভোট হৈ গ'ল, পিছতো খালি ভোট পৰিব, ভোট ধান হ'ব, বাকী একো নাই। আজি দেখিলোঁ এটা ইণ্টাৰভিউ নিচিনা ল'লে আপুনি। না, হৈছে হৈছে, হ'ব, আকৌ হ'ব, বাকী আৰু বহুত জেগাত। পিছে আজমলৰ এই প্ৰতিযোগিতা নিৰ্বাচনী প্ৰচাৰৰ এক কৌশল নহয়তো? নিজ দলৰ প্ৰাৰ্থীতকৈ বিপক্ষক প্ৰত্যাহ্বান জনাই AIUDFৰ প্ৰাৰ্থীৰ যোগ্যতা প্ৰতিপন্ন কৰাৰ পথ বিচাৰি লৈছে আজমলে। আনহাতে কংগ্ৰেছ দলটোৰ খহনীয়াক তাচিল্য কৰিবলৈ গৈ অহা এসপ্তাহৰ ভিতৰতে এজন কংগ্ৰেছীয়ে AIUDFত যোগ দিব বুলি দাবী কৰে আজমলে। মুছলমানো যাব, তই মজুদ্দে নাযায়, বিজেপিত যাব নোৱাৰিব, AGBত যাব, AGBত যাব নোৱাৰিব, UDFত আহিব, একদম কণ্টেক্ট আছে, এক হপ্তাহ। না না না, এক হপ্তাহ। ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।